নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে 16 মিনিটৰ ব্যৱধানত দুটা ভূমিকম্পই কঁপাইছে অসম। প্ৰতিবাৰে শোণিতপুৰত অভিকেন্দ্ৰ কি ইংগিত এয়া। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। দুটাকৈ ভূমিকম্পই পুনৰ কঁপালে অসম। সন্ধিয়া 8:09 অনুভূত হয় প্ৰথমটো ভূমিকম্প। যোৱাকালি এই ঘটনা সংঘটিত হৈছে। তাৰ লগতে 8:26 বজাত অনুভূত হয় দ্বিতীয়টো ভূমিকম্প। দুইটা ভূমিকম্পৰ অভিকেন্দ্ৰ শোণিতপুৰ। প্ৰথমটো ভূমিকম্পৰ প্ৰাবল্য আছিল 3.3, দ্বিতীয়টো ভূমিকম্পৰ প্ৰাবল্য আছিল 2.7। দুটাকৈ ভূমিকম্পই পুনৰ কঁপালে অসম। এই মুহূৰ্তত দৰ্শকসকলক বাবে দি আছোঁ এটা ডাঙৰ খবৰ। তাৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে প্ৰচণ্ড শিলাবৃষ্টি। আজিৰে পৰা 5 দিনলৈ অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত বিজুলী ঢেৰেকণিৰে বৰষুণৰ আগজাননী। আজিৰে পৰা অহা 5 দিনলৈ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত বিজুলী ঢেৰেকণিৰে বৰষুণ হ'ব। ভাৰতীয় বতৰ বিজ্ঞানে বিভাগে এই তথ্য প্ৰকাশ কৰিছে। বতৰ বিজ্ঞান বিভাগৰ তথ্য অনুসৰি অহা 5 দিনত অসম, মেঘালয়, মিজোৰাম, ত্ৰিপুৰা, মেঘালয় আদি ৰাজ্যত বিজুলী গাজনিৰে ধাৰাসাৰ বৰষুণ হ'ব। এই সময়ছোৱাত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত ঘণ্টাত 40-50 কিলোমিটাৰ বেগেৰে বতাহ বলিব। বতৰৰ আগলি বতৰা অনুসৰি 2 মে'ৰ দিনা অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত 40-50 কিলোমিটাৰ বেগেৰে বতাহ বলিব আৰু বৰষুণো হ'ব। এইবুলি বতৰ বিজ্ঞান কেন্দ্ৰই জাননী জাৰি কৰিছে। ইয়াতে এখন নটিচ জাৰি কৰিছে, নিশ্চয় আপোনালোকে দেখিব পাৰিছে। ৱেডাৰ অভাৰ আছাম এণ্ড ইয়াতে লিখা আছে ষ্টেটছ। ইয়াতে লিখা আছে চামাৰী অফ অবজাৰভেশ্যন ৰেকৰ্ডেড এট 0830 HRS-IST। তাৰ লগতে 3 মে'ৰ দিনা ঘণ্টাত 30-40 কিলোমিটাৰ গতিবেগেৰে বতাহ বলিব। 4 আৰু 5 মে'ৰ দিনাও অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা থকা বুলি বতৰ বিজ্ঞান বিভাগে আগলি বতৰা দিছে। ইপিনে আজি নাগালেণ্ডৰ মন জিলাৰ ৱাকংচিং মহকুমাৰ ৱানচিং গাঁৱত প্ৰচণ্ড শিলাবৃষ্টি হয়। শিলাবৃষ্টিৰ ফলত ঘৰৰ চালকে ধৰি চোতাল আদিকে ঢাকি ধৰে। শিলাবৃষ্টিয়ে সমগ্ৰ গাঁওখনতে সৃষ্টি কৰে এক অভূতপূৰ্ব পৰিৱেশৰ। প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত কোনো লোক হতাহত হোৱা নাই যদিও শস্য পথাৰ বিস্তৰ ক্ষতিসাধন হোৱা বুলি জানিব পৰা গৈছে। তাৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বৰলুইটত প্ৰচণ্ড ধুমুহাত দিশাহাৰা এখন ফেৰী, আছে প্ৰায় 40 গৰাকীকৈ যাত্ৰী। এই ঘটনা সংঘটিত হৈছে যোৱাকালি। বৰলুইটৰ বুকুত ভয়ংকৰ ঘটনা। প্ৰচণ্ড ধুমুহাত দিশহাৰা এখন যাত্ৰীবাহী ফেৰী নিমাতী মাজুলী অভিমুখী SB ৰাজলক্ষ্মী ফেৰীখনত হাহাকাৰ। ফেৰীত আছে 2খনকৈ 4-চকীয়া বাহন সহ 4জনকৈ যাত্ৰী। জানিব পৰা মতে ফেৰীত আছে কণ কণ শিশু। যাত্ৰীসকলক উদ্ধাৰৰ বাবে ৰাওনা হৈছে SDRF। ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে গ্ৰাহকৰ বাবে নতুন নিৰ্দেশনা জাৰি কৰিছে ভাৰতীয় ষ্টেট বেংক কৰ্তৃপক্ষই। ভাৰতীয় ষ্টেট বেংক কৰ্তৃপক্ষই সমগ্ৰ অসমতে গ্ৰাহকৰ লেনদেন কৰ্মচাৰীৰ কামৰ সময় হ্ৰাস কৰিছে। পুৱা 10 বজাৰ পৰা দিনৰ 2 বজালৈকেহে গ্ৰাহকে বেংকৰ লেনদেনৰ সেৱা লাভ কৰিব। কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় ষ্টেট বেংক কৰ্তৃপক্ষই সমগ্ৰ অসমতে গ্ৰাহকৰ লেনদেন কৰ্মচাৰীৰ কামৰ সময় হ্ৰাস কৰিছে। শুকুৰবাৰে বেংক কৰ্তৃপক্ষই জাৰি কৰিছে এই সম্পৰ্কে এক নতুন নিৰ্দেশনা। সেই অনুসৰি পুৱা 10 বজাৰ পৰা বিয়লি 4 বজালৈ গ্ৰাহকে বেংকত ধন জমা থোৱা বা ধন উলিওৱাৰ সুবিধা লাভ কৰিছিল যদিও এতিয়াৰে পৰা সেই সেৱাৰ সময় হ্ৰাস কৰা হৈছে। সেই অনুসৰি এতিয়াৰে পৰা পুৱা 10 বজাৰ পৰা দিনৰ 2 বজালৈকেহে গ্ৰাহকে এই সেৱা লাভ কৰিব। একেদৰে বেংকৰ বিষয়া কৰ্মচাৰীৰ বাবেও জাৰি কৰা হৈছে কেতবোৰ নতুন নীতি নিৰ্দেশনা। আধাৰ কাৰ্ড সম্পৰ্কীয় সেৱাও এতিয়াৰে পৰা সীমিত কৰিছে ষ্টেট বেংক কৰ্তৃপক্ষই। ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰ খবৰটি হৈছে কেইসপ্তাহমানৰ বাবে ভাৰতত সম্পূৰ্ণ লকডাউনৰ পৰামৰ্শ আমেৰিকাৰ শীৰ্ষ মহামাৰী বিশেষজ্ঞৰ। কেইসপ্তাহমানৰ বাবে ভাৰতত সম্পূৰ্ণ লকডাউনৰ পৰামৰ্শ আমেৰিকাৰ শীৰ্ষ মহামাৰী বিশেষজ্ঞৰ। কৰোনা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে এক তাৎক্ষণিক পদক্ষেপ হিচাপে কেইসপ্তাহমানৰ বাবে ভাৰতত লকডাউন আৰোপ কৰিবলৈ পৰামৰ্শ দিছে আমেৰিকাৰ শীৰ্ষ মহামাৰী বিশেষজ্ঞ এন্থনী ফাউচিয়ে। ইণ্ডিয়ান এক্সপ্ৰেছক দিয়া এক সাক্ষাৎকাৰত ফাউচিয়ে কয় যে লকডাউনৰ উপৰি অক্সিজেন, ঔষধ আৰু PPE কিটৰ উপলব্ধতা বৃদ্ধি কৰাটো আন এক গুৰুত্বপূৰ্ণ প্ৰয়োজনীয়তা। তেওঁ কয় যে সংকটৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতে এক সংকট গোট গঢ়ি তোলা উচিত। চৰকাৰৰ নাম নোলোৱাকৈ ফাউচিয়ে কৈছিল যে এইটো বুজি পোৱা প্ৰয়োজন যে জয়ৰ ঘোষণা সন্দৰ্ভত সোনকালে ঘোষণা কৰি দিছিল বিডেন প্ৰশাসনৰ শীৰ্ষ চিকিৎসা উপদেষ্টা। ফাউচিয়ে কয়, আপুনি এটা কাম কৰিব লাগিব যে কেইসপ্তাহমানৰ বাবে দেশখন অস্থায়ীভাৱে বন্ধ কৰি দিয়ক। মই ভাবোঁ এইটো গুৰুত্বপূৰ্ণ।
মই ভাবোঁ এটা বস্তু অতি গুৰুত্বপূৰ্ণ হ'ল অক্সিজেন আৰু PPE কিট সহ চিকিৎসা সামগ্ৰী প্ৰাপ্ত কৰা। ইয়াৰ উপৰি দেশত তাৎক্ষণিক লকডাউনৰ প্ৰয়োজন, ফাউচিয়ে এইবুলি মন্তব্য প্ৰকাশ কৰিছে। তেওঁ লগতে কয়, ভাৰত হৈছে বিশ্বৰ আটাইতকৈ বেছি টীকাকৰণ নিৰ্মাণ কৰা দেশ। আপোনালোকে ভেকচিন নিৰ্মাণৰ বাবে আপোনাৰ সামৰ্থ্য বৃদ্ধি কৰিব লাগিব। ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে স্বাভাৱিক হোৱা নাই পৰিস্থিতি, পুনৰ এসপ্তাহলৈ বৃদ্ধি লকডাউন। কৰোনা ভাইৰাছৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি দিল্লী চৰকাৰে লকডাউনৰ আৰু এসপ্তাহ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আজি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এটা টুইটৰ জৰিয়তে এই কথা জনায়। প্ৰায় এঘণ্টা পূৰ্বে তেওঁ এটা টুইট কৰি কয়, দিল্লীত লকডাউন এসপ্তাহলৈ বৃদ্ধি কৰা হ'ল। উল্লেখ্য যে যোৱা 19 এপ্ৰিলত COVID-19 ভাইৰাছৰ বিস্তাৰ ৰোধ কৰিবলৈ দিল্লীত এক সপ্তাহজোৰা লকডাউন প্ৰয়োগ কৰা হৈছিল। ইয়াৰ পিছত পুনৰবাৰ 25 এপ্ৰিলত এসপ্তাহলৈ বৃদ্ধি কৰা হৈছিল। দিল্লীত যোৱা 24 ঘণ্টাত 27,000ৰো অধিক লোক নতুনকৈ কৰোনা ভাইৰাছত আক্ৰান্ত হোৱাৰ লগতে ইয়াৰ ফলত 375 গৰাকীৰ মৃত্যু হৈছে। এই পৰ্যন্ত দিল্লীত মুঠ 1.15 লাখ লোক কৰোনা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈছে। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে COVID-19 আপডেট। ভাৰতত দৈনিক সংক্ৰমণে পাৰ কৰিছে 4 লাখৰ ঘৰ। ভয়াৱহ অৱস্থা দেখি লকডাউনৰ পৰামৰ্শ দিলে হোৱাইট হাউছে। দেশত কৰোনা ভাইৰাছে লৈছে কালৰূপ, ভয়ংকৰ গতিত বাঢ়িছে সংক্ৰমণ। বিগত 24 ঘণ্টাত 4 লাখৰ ঘৰ অতিক্ৰম কৰিলে কৰোনা ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যাই। শনিবাৰে ভাৰতে গঢ়িলে অভিলেখ, কৰোনা ভাইৰাছত আক্ৰান্ত হ'ল 4,02,110জন লোকে। আনহাতে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হোৱা ৰোগীৰ সংখ্যাও উদ্বেগজনকভাৱে বাঢ়িছে। 24 ঘণ্টাত মৃত্যুক সাৱটিলে 3,522 গৰাকী ৰোগীয়ে। ভাৰতত এই পৰ্যন্ত কৰোনা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যুক সাৱটিছে 2,11,835 গৰাকী ৰোগীয়ে। সেইদৰে আক্ৰান্ত ৰোগীৰ সংখ্যা হ'লগৈ 19,01,57,094 গৰাকী। ভাৰতৰ এই ভয়াৱহ অৱস্থা দেখি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ বাইডেন চৰকাৰৰ প্ৰধান মেডিকেল উপদেষ্টা ডাক্তৰ এণ্টনি এছ ফাইচিয়ে সংবাদ মাধ্যমৰ আগত কৈছে যে ভাৰতত কৰোনাৰ চেইন ভাঙিবলৈ কেইবা সপ্তাহজোৰা লকডাউনৰ প্ৰয়োজন। মেডিকেল উপদেষ্টাগৰাকীৰ এই মন্তব্যই এতিয়া স্বাভাৱিকতেই চিন্তা বঢ়াই তুলিছে। আনহাতে ৰাজ্যসমূহৰ ভিতৰত মহাৰাষ্ট্ৰত বিগত 24 ঘণ্টাত কৰোনা ভাইৰাছত আক্ৰান্ত হৈছে 62,919 গৰাকী লোক। ইয়াৰ পিছতে আছে কৰ্ণাটক, দৈনিক আক্ৰান্ত হৈছে 84,296 জন। মহাৰাষ্ট্ৰত বিগত 24 ঘণ্টাত মৃত্যুক সাৱটিছে 828 গৰাকী কৰোনা ভাইৰাছত আক্ৰান্ত ৰোগীয়ে। আনহাতে দিল্লী আৰু উত্তৰ প্ৰদেশত ক্ৰমে 375 আৰু 332 জন কৰোনা ভাইৰাছত আক্ৰান্ত ৰোগীয়ে হেৰুৱাইছে প্ৰাণ। ইয়াৰ লগতে দৰ্শকসকল আজিৰ শেহতীয়া খবৰটি হৈছে 2-3 মে'ত লখিমপুৰ জিলাক ডাইৰেক্ট ঘোষণা, ঢকুৱাখানা নিৰ্বাচনী বিভাগ সাজু ভোটগণনাৰ বাবে। অসম বিধানসভাৰ সাধাৰণ নিৰ্বাচনৰ ভোটগণনা পৰ্ব লখিমপুৰ জিলাত আৰম্ভ হোৱাৰ পৰা নিৰ্বাচনী ফলাফলৰ আনুষ্ঠানিক ঘোষণা নোহোৱা পৰ্যন্ত সমগ্ৰ জিলাখন ডাইৰেক্ট ঘোষণা কৰিছে জিলা উপায়ুক্তই। এক নিৰ্দেশনাযোগে লখিমপুৰ জিলাৰ উপায়ুক্ত খৰ্গেশ্বৰ পেগুৱে 2 আৰু 3 মে'ত জিলাখনৰ সকলো আবকাৰী চক্ৰৰ অন্তৰ্গত সকলো বন্ধ বটলিং প্লেণ্ট আৰু বাৰ লগতে দেশী আৰু বিদেশী সুৰা বিপণী, ৰেষ্টুৰেণ্ট, বাৰ আদি বন্ধ ৰখাৰ নিৰ্দেশনা জাৰি কৰিছে। ইপিনে জিলাখনৰ অন্যান্য বিধানসভা সমষ্টিৰ লগতে 112 নং ঢকুৱাখানা বিধানসভা সমষ্টিতো 2 মে'ৰ ভোটগণনা নিয়াৰিকৈ সম্পন্ন কৰাৰ বাবে সাজু হৈছে ঢকুৱাখানা জিলা নিৰ্বাচনী বিভাগ। অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত এই বিধানসভা সমষ্টিটোত 312টা ভোটকেন্দ্ৰত ভোটদান কৰা প্ৰায় 1,71,657 গৰাকী ভোটাৰৰ ভোট সমৃদ্ধ ইলেক্ট্ৰনিক ভোটিং মেচিনসমূহৰ ভোটগণনাৰ বাবে সকলো আন্তঃগাঁথনি উপলব্ধ কৰি তুলিছে সমষ্টিটোৰ জিলা নিৰ্বাচনী বিষয়া গুৰনেল সিঙে। সমষ্টিটোৰ জিলা নিৰ্বাচনী বিষয়া সিং আৰু মহকুমা নিৰ্বাচনী বিষয়া কুলভূষণ পেগুৱে শনিবাৰে সংবাদ মাধ্যমক জনোৱা মতে 2 মে'ৰ পৰা 7 বজাৰ পৰা সম্পূৰ্ণ ক'ভিড বিধি ব্যৱস্থা মানি আৰম্ভ হ'ব ভোটগণনা পৰ্ব। নিৰ্বাচনী আয়োগৰ ক'ভিড নিৰ্দেশনা অনুসৰি এইবাৰ 2টা ভোটগণনা কক্ষ থাকিব। প্ৰতিটো ভোটগণনা কক্ষত থাকিব 7খনকৈ গণনা টেবুল। 2টা ভোটগণনা কক্ষত 14খন গণনা টেবুল থাকিব আৰু প্ৰতিখন টেবুলত এজনকৈ পৰ্যবেক্ষক, এজন সহায়ক আৰু এজন সূক্ষ্ম পৰ্যবেক্ষক থাকিব। তাৰোপৰি নিৰ্বাচনী নীতি অনুসৰি ভোটগণনা কক্ষত থাকিব নিৰ্বাচনী এজেণ্ট, দলীয় প্ৰাৰ্থী আদি কৰ্তৃত্বশীল পক্ষ। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যদি বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় অসম।